हेलो बंधुসকল সকলোকে স্বাগতম জানাইছো মোৰ পিয়ৰ আসাম চেনেলত। বন্ধুসকল আজি মই আলোচনা কৰিম 2019 চনত ইউটিউবৰ মনিটাইজেশ্যন আপডেটৰ বিষয়ে। বন্ধুসকল আমি যিসকলে ইউটিউবত কাম কৰি আছো বা আমি যিসকলে নতুনকৈ ইউটিউব চেনেল খুলিছো কিন্তু এতিয়ালৈকে আমাৰ মনিটাইজেশ্যন অন হোৱা নাই, তেওঁলোকে 2019 বৰ্ষত কেনেকৈ মনিটাইজেশ্যন অন কৰিব এই বিষয়ে মই এই ভিডিঅ'ত আলোচনা কৰিম। বন্ধুসকল ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাই থাকক আৰু যোনে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল ইউটিউবৰ আটাইতকৈ ডাঙৰ আপডেট আহিছিল 2018 বৰ্ষত। আপোনালোকে নিশ্চয় গমেই পাইছে সেই আপডেটটো হ'ল 4000 ঘণ্টা ৱাচ টাইম লাগিব আৰু 1000+ ছাবস্ক্ৰাইব লাগিব এক বছৰৰ ভিতৰত। বন্ধুসকল এইটো আছিল ইউটিউবৰ আটাইতকৈ ডাঙৰ আপডেট। বন্ধুসকল এই আপডেটটো দিয়াৰ পিছত কিন্তু বহুত ক্ৰিয়েটৰে কিন্তু ইউটিউবত ভিডিঅ' আপলোড কৰা বন্ধ কৰি দিছে, যে তেওঁলোকে ভিডিঅ' আপলোড কৰি কিন্তু বহুতে ভিউজ নাপায়, ছাবস্ক্ৰাইব নাপায়, কিন্তু তেওঁলোকে ফাৰ্ষ্টত 10টা 15টা বা 20টা ভিডিঅ' আপলোড কৰি তাৰপিছত কিন্তু ভিডিঅ' আপলোড কৰা বন্ধ কৰি দিয়ে। বন্ধুসকল আপোনালোকে যদি 2019 বৰ্ষত ইউটিউবত মনিটাইজেশ্যন অন কৰিব বিচাৰে তেতিয়াহ'লে কিন্তু আপোনালোকে যিকোনো এটা ইউটিউব চেনেল খোলে কিন্তু আপোনালোকৰ এটা লক্ষ্য থাকিব লাগিব। আপোনালোকৰ যিটো কেটাগৰী আছে সেই কেটাগৰী আপোনালোকৰ এটা কেটাগৰী হ'ব লাগিব, সেই কেটাগৰীৰ ওপৰতহে আপোনালোকে ইউটিউবত ভিডিঅ' আপলোড কৰিব লাগিব। আৰু আপোনালোকে এটা নিৰ্দিষ্ট সময় বান্ধি ল'ব লাগিব, যে এটা ধৰক এদিন পিছে বা দুদিন পিছে এনেকুৱা এটা সময় বান্ধি ল'ব লাগিব। আৰু যদি আপোনালোকৰ সময় পায় তেতিয়াহ'লে আপোনালোকে ডেইলি ভিডিঅ' আপলোড কৰিব লাগিব। তেতিয়াহে আপোনালোকে 2019 বৰ্ষত মনিটাইজেশ্যনত মানে সহজে আপোনালোকে 4000 ঘণ্টা ৱাচ টাইম আৰু 1000+ ছাবস্ক্ৰাইব পাব পাৰিব। বন্ধুসকল এতিয়া কথা আহিল যে আমাৰ হয়তো 1000+ ছাবস্ক্ৰাইব আৰু 4000 ঘণ্টা ৱাচ টাইম হৈ যায় 2018 বৰ্ষত, কিন্তু তথাপিও কিন্তু ইউটিউবত মনিটাইজেশ্যন অন নহয়। এইটোৰ মেইন ৰিজন হৈছে যে আমি ইউটিউবত যিটো পলিচি আছে সেই পলিচি মতে আপোনালোকে ইউটিউবত ধৰক বহুতো আনলিগেল কাম চলে। ধৰক বেলেগৰ কপি আপোনালোকে বেলেগৰ পৰা কপি কৰি আপোনালোকে ভিডিঅ' আপলোড কৰি বা বেলেগ ধৰণৰ ধৰক কিবা আনলিগেল বা ছেক্সুৱেল বস্তু আপোনালোকে ইউটিউবত আপলোড কৰি দিয়ে, তেতিয়া কিন্তু আপোনালোকে ইউটিউবত বহুত ভিউজ পাই যায়, ছাবস্ক্ৰাইব পাই যায়, কিন্তু সেইকাৰণে আপোনালোকৰ ইউটিউবত মনিটাইজেশ্যন অন নহয়। বন্ধুসকল এইটো যদি আপোনালোকে কৰে তেতিয়াহ'লে কিন্তু আপোনালোকে 2019 বৰ্ষত ইউটিউবত ছাকচেছ হ'ব নোৱাৰিব, কিয়নো ইউটিউবত ডাইৰেক্ট এনাউন্সমেণ্ট কৰি দিছে ইউটিউবত কোনো আনলিগেল কাম নচলিব। যে ইউটিউব একদম 2018 বৰ্ষত যেনেকুৱা ষ্ট্ৰিক হৈছে, এক মাহ পিছে আপডেট ওলাইছে, কিন্তু 2019 বৰ্ষত কিন্তু তেনেকৈ হ'ব। ইউটিউবৰ প্লেটফৰ্মটো আৰু ষ্ট্ৰিক হ'ব। গতিকে বন্ধুসকল আপোনালোকে সৎ মনেৰে কাম কৰিব লাগিব। আপোনালোকে নিজৰ কষ্টৰে নিজে চেষ্টা কৰি আপোনালোকে ভিডিঅ' বনাই ইউটিউবত আপলোড কৰিব লাগিব। আপোনালোকে যদি ভাবি আছে যে আপুনি বেলেগৰ পৰা ভিডিঅ' কপি কৰি আপলোড কৰিব, তেতিয়াহ'লে কিন্তু আপোনালোকে ইউটিউবত কেতিয়াও ছাকচেছফুল হ'ব নোৱাৰিব। বন্ধুসকল বহুতো ইউটিউবাৰ আছে যে তেওঁলোকে বেলেগৰ কপি কৰি কিন্তু ছাকচেছফুল হৈছে, কিন্তু তেওঁলোক এদিন মানে থাকিব নোৱাৰিব ইউটিউবত। তো ইউটিউবত সিহঁতক মানে ওলাই দিব, ইউটিউবৰ চেনেলটো সিহঁতক বন্ধ কৰি দিব। গতিকে বন্ধুসকল আপোনালোকে যদি 2019 বৰ্ষত ইউটিউবত ছাকচেছফুল হ'ব বিচাৰে তেতিয়াহ'লে কিন্তু আপোনালোকে ইমানদাৰী দেখুৱাই কাম কৰিব যাব লাগিব, তেতিয়াহে আপোনালোকে ইউটিউবত ছাকচেছফুল হ'ব পাৰিব। আৰু যদি আপোনালোকে এনেকুৱা ধৰক ভাল কণ্টেণ্ট দিছে, আপোনালোকে নিজে বনাই কণ্টেণ্ট ধৰি ইউটিউবত আপলোড কৰিছে 2019 বৰ্ষত, তেতিয়া কিন্তু আপোনালোকৰ যেতিয়া ইউটিউবৰ যিটো মনিটাইজেশ্যন এপ্লিকেশ্যনটো আছে সেইটো যেতিয়া ৰিভিউ যাব, তেতিয়া কিন্তু আপোনালোকৰ বেছি সময় নলয়, 2 পৰা 3 দিন বা 4 দিন সময় ল'ব। তেতিয়া কিন্তু আপোনালোকৰ ডিচিশ্যন জনাই দিব যে আপোনালোকৰ ইউটিউব চেনেলটো মনিটাইজেশ্যন অন হ'ব নে নাই। বন্ধুসকল আপোনালোকৰ কথা এটাই যে আপোনালোকে বেলেগৰ কণ্টেণ্ট ইউজ নকৰিব, আপোনালোকে নিজৰ যিটো কণ্টেণ্ট আছে নিজে বনাই সেই নিজৰ কণ্টেণ্টবিলাক আপোনালোকে ইউটিউবত আপলোড কৰিব, তেতিয়াহ'লে কিন্তু আপোনালোকে ইউটিউবত বেছিকৈ ছাকচেছফুল হ'ব পাৰিব। বন্ধুসকল ইয়াত আৰু এটা কথা আছে যে আপোনালোকে 2018 বৰ্ষত বহুত ইউটিউবৰ চেনেলে কৈছে যে যিটো এক্সটাৰ্নেল ভিউ আছে, এক্সটাৰ্নেল যিটো ছিষ্টেম আছে এক্সটাৰ্নেল বুলি, সেইটো আমি ইউটিউবত যিবিলাক নতুন ইউটিউব আছে সেই নতুন ইউটিউবাৰসকলক কি কৰোঁ, আমি হোৱাটছআপ ফেচবুক মানে ছ'চিয়েল মিডিয়া যি বুলি কয় সেই ছ'চিয়েল মিডিয়াত কিন্তু আমি আমাৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰোঁ, কিন্তু তাৰ পৰা কিন্তু আমাৰ বহুত ভিউজ আহে। ধৰক আমাৰ ৰিলেটিভ ফ্ৰেণ্ডছ তেওঁলোকক কিন্তু হোৱাটছআপত শ্বেয়াৰ কৰিলে তেওঁলোকক কৈ দিওঁ তলত যে ছাবস্ক্ৰাইব কৰিবি, লাইক দিবি, তেওঁলোকে কিন্তু তেনেকৈ কৰে। বন্ধুসকল এনেকৈ কিন্তু আমি বহুতেই ইউটিউবত ছাবস্ক্ৰাইব বাঢ়িব পাৰোঁ বা আপোনালোকে ভিউজ বা ৱাচ টাইম বাঢ়ে। কিন্তু বন্ধুসকল এইটো 2000 বৰ্ষত কথা আছিলে যে আপোনালোকৰ যদি এক্সটাৰ্নেল যিটো মানে ছিষ্টেম যিটো আছে সেইটো যদি আপোনালোকে বাঢ়ি যায় তেতিয়াহ'লে কিন্তু আপোনালোকৰ মনিটাইজেশ্যন অন নহ'ব। কিন্তু 2019 বৰ্ষত সেইটো সম্পূৰ্ণ চেঞ্জ হ'ব। আপোনালোকৰ যদি এক্সটাৰ্নেল যিটো ছিষ্টেম আছে সেইটো বাঢ়িলেও অন হ'ব, কিন্তু ইয়াত এটা কণ্ডিশ্যন আছে, আপোনালোকে ভিডিঅ'বিলাক হোৱাটছআপ ফেচবুক ইনষ্টাগ্ৰাম বা আপোনালোকৰ যিবিলাক ছ'চিয়েল প্লেটফৰ্ম আছে তাত আপোনালোকে ভিডিঅ'বিলাক আপলোড কৰিব পাৰিব, কিন্তু
আপোনালোকে আনলিগেলি ছাবস্ক্ৰাইব বা ভিউজ বঢ়াব নোৱাৰিব। এইটো কেনেকৈ আপোনালোকে প্লে ষ্টৰত গৈ চাৰ্চ দিব যে ছাবস্ক্ৰাইব বঢ়াবৰ কাৰণে এপছ চাৰ্চ দিব, তেতিয়া কিন্তু আপোনালোকে বহুত মানে আপোনালোকে এপছ পাই যাব। তাত আপোনালোকে এপছটো ৰেজিষ্টাৰ কৰি আপোনালোকে তাত এড চাব লাগিব, ভিডিঅ' চাব লাগিব। তাৰ বিনিময়ত কিন্তু আপোনালোকে ছাবস্ক্ৰাইব বাঢ়ে। মই চাইছোঁ ধৰক 30 কইনৰ বিনিময়ত সিহঁতে ছাবস্ক্ৰাইব দিয়ে, এনেকৈ মোৰ ফ্ৰেণ্ড এজনে কৰিছিলে ধৰক। আৰু ভিউজ বাঢ়ে, যে এটা ভিডিঅ' চালে মানে সিহঁতৰ এটা ভিডিঅ' চালে আপোনাৰ এটা ভিউজ বাঢ়ি যায়। এনেকৈ কিন্তু আপোনালোকে যদি আনলিগেলি ছাবস্ক্ৰাইব আৰু ভিউজ বঢ়ায়, তেতিয়াহ'লে কিন্তু আপোনালোকৰ ইউটিউবৰ মনিটাইজেশ্যন কেতিয়াও অন নহ'ব। এইটো আপোনালোকে কেতিয়াও নাভাবিব যে আপোনালোকে এনেকৈ আনলিগেল কাম কৰি 2019 বৰ্ষত বা 2019 বৰ্ষক বুলি কথা নহয়, আপোনালোকে যদি আনলিগেল কাম কৰে তেতিয়াহ'লে কিন্তু আপোনালোকে কেতিয়াও ইউটিউবত ছাকচেছফুল হ'ব নোৱাৰিব। আপোনালোকে য'তেই কাম নকৰক কিয়, আপোনালোকে যাতে চাকৰি কৰে তাত যদি আপোনালোকে মানে বেজাল কৰে, তাত যদি আপোনালোকে অসুবিধা কৰে বা বেলেগৰ বস্তু আপোনালোকে লৈ যায়, তেতিয়াহ'লে কিন্তু আপোনালোকৰ সেই চাকৰিটো নাথাকে। তেনেকৈ আপোনালোকে ইউটিউবত যদি আহিব বিচাৰে তেতিয়াহ'লে কিন্তু আপোনালোকে এটা সৎ মনেৰে কাম কৰিব লাগিব। আপোনালোকৰ উদ্দেশ্য সৎ থাকিব লাগিব আৰু আপোনালোকৰ এটা কেটেগৰী হ'ব লাগিব, সেই কেটেগৰীৰ ওপৰত আপোনালোকে ভিডিঅ' আপলোড কৰিব লাগিব। বন্ধুসকল, ভিডিঅ'টো কিন্তু বহুত দীঘল হৈ গৈছে, আপোনালোকে তথাপিও আপোনালোকক বহুতো ধন্যবাদ ভিডিঅ'টো মোৰ চোৱাৰ বাবে। বন্ধুসকল, এইটোৰ পৰা আপোনালোকে মই এইটো বুজাব খুজিছোঁ যে আপোনালোকে ইউটিউব যদি খোলে তেতিয়াহ'লে কিন্তু আপোনালোকে বেলেগৰ ভিডিঅ' কপি নকৰিব। আপোনালোকে নিজৰ যিটো আপোনালোকৰ প্ৰতিভা আছে সেই প্ৰতিভাটো আপোনালোকে ইউটিউবত দেখুৱাওক। বন্ধুসকল, ইউটিউবত আপোনালোকে আৰ্নিং কৰিবলৈ নাহিব। আপোনালোকে ইউটিউবত আহিব আপোনালোকক ধৰক বেলেগক যদি আপোনালোকে কিবা এটা শিকাব খোজে বা আপোনাৰ টেলেণ্টটো দেখুৱাব খোজে, তেতিয়াহে কিন্তু আপোনালোকে ইউটিউবত আহিব। আপোনালোকে যদি ভাবি আছে যে মই আৰ্নিং কৰিবলৈ ইউটিউবত আহিছোঁ, তেতিয়া কিন্তু আপোনালোকে সম্পূৰ্ণ ভুল ভাবিব। বন্ধুসকল, এইটোৱে আছিলে আজিৰ এটা সৰু ভিডিঅ'। ভিডিঅ'টো যদি ভাল লাগি থাকে তেতিয়াহ'লে লাইক দিব, আৰু যোনে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু বন্ধুসকল, আপোনালোকৰ মতামতবিলাক মোক কমেণ্ট কৰি জনাব পাৰে। আজিলৈ ইমানেই, সকলোকে ধন্যবাদ।